মাজ নিশা অভিনেত্ৰী প্ৰিয়ম পল্লবীৰ এটা ডাঙৰ অভিযোগ নিশা 2 বজাত ফেসবুক লাইভ যোগে এটা ডাঙৰ অভিযোগ আনিলে এগৰাকী প্ৰযোজকৰ বিৰুদ্ধে অভিনেত্ৰী গৰাকী আন কাৰোৰ বিৰুদ্ধে নহয় অভিনেত্ৰী গৰাকী নিজে চুক্তিবদ্ধ হৈ থকা অভিনন্দন থিয়েটাৰৰ প্ৰযোজকৰ বিৰুদ্ধে উত্থাপন কৰিলে এই ডাঙৰ অভিযোগ Facebook Live or Jurate Q Buzaile Opinator Priyam Pallabi. He has it Eopizo. Amar Zizon Prozuzo Cassi Jotipo Talugdar, Bortoman Ziconamar Abhinandan Theatre Solese. Teketemuk at a payment dia cot hassle, Arujarpabe, he payment to Teketemuk Agorprai, Kibano Kibana Bahana. ডিম অহা কালি ডিম বা সম্পূৰ্ণৰূপে মই পেমেন্ট নাই গৱা দেই মই একটা ফোন কৰিলো কলো তেখেতে কলে যে তোমাক মই ফোন কৰি আছৰবা প্ৰিয়ম ফোন কৰি আছে বুলি ক আধা ঘন্টা খবৰ নাই তেখেতে যে পাহৰিছে তেখেতে যে আৰ্টিষ্টক পইচা দিয়াৰ কথা দি ৰাখিছিল এজন আৰ্টিষ্ট এজনী ছোৱালী ৰখি আছে তেখেতে মই বাৰম্বাৰ ফোন কৰি পেলা কলো তেখেতে নাহিলে গতিকে সেই বস্তুটো প্ৰমাণ কৰবাত সন্মানত লাগি যায় Facebook Live যোগে অভিনেত্ৰী গৰাকীয়ে ক'লে যে বৰপেটা জোটেৰ শো চলি আছিল আৰু সেই দিনাখনে প্ৰযোজকে তেওঁক তেওঁৰ যি প্ৰাপ্য ধন আছিল সেয়া দিয়াৰ কথা আছিল বা সেয়া কথা তেওঁ দিছিল যে অভিনেত্ৰী গৰাকী সেই দিনাখনে তেওঁৰ যিখিনি পাৰিশ্ৰমিক ইতিমধ্যে চুক্তিবদ্ধ হৈছে সেই থিয়েটাৰখনৰ সৈতে তাৰ আধাখিনি অভিনেত্ৰী গৰাকীক দিব কিন্তু বাৰে বাৰে ফোন কৰাৰ পিছতো প্ৰযোজকে ভালদৰে উত্তৰ নিদিলে অভিনেত্ৰী গৰাকী আমি শাৰীৰিক মানসিকভাৱে সম্পূৰ্ণ লাগি যাও এখন থিয়েটাৰ 9 মাহ দি পেলাই গতিকে তেখেতেও মোৰ যেটো ত্যাগ হে ত্যাগৰ কোনো মূল্য বুজি নাপালে যাৰ বাবে তেখেতৰ বিৰুদ্ধে এটো অভিযোগ লবলৈ মই বাধ্য হৈছো থিয়েটাৰ শো শেষৰ পিছত বহু সময় জুৰি প্ৰযোজকৰ বাবে অভিনেত্ৰী গৰাকীয়ে অপেক্ষা কৰিলে গ্ৰীণ ৰুমত কিন্তু বহু সময় অপেক্ষা কৰাৰ পিছতো নিশা 1:30 বজা পৰ্যন্ত প্ৰযোজক নাহিল অভিনেত্ৰী গৰাকী তেওঁৰ প্ৰাপ্য কেখন দিবলৈ তেখেতক যেতিয়া মই ক'লো যে আপুনি আজি পেমেন্টটো দিব না কৈছে মই আজি পেমেন্টটো দিব না কাইলৈ দিম বুলি কত মই এটা কথা মোৰ বেয়া লাগিলে যে এজন কোনো যুক্তি নোহোৱাকৈ এজনী ছোৱালীক বা এজন শিল্পীক ইমান সময় তেখেতৰ পাবলগীয়া ধনটি বাবে ৰখোৱাৰ কোনো যুক্তি নাই অভিনন্দন থিয়েটাৰৰ সত্তাধিকাৰী তথা প্ৰযোজক জ্যোতিব তালুকদাৰৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ আনিছে অভিনেত্ৰী প্ৰিয়ম পল্লবীয়ে মঙলবাৰে নিশা 2 বজালৈকে প্ৰাপ্য দিম বুলি থিয়েটাৰ বাকৰিতে ৰখাই থলে অভিনেত্ৰী গৰাকী আৰু প্ৰাপ্য নাপাই উপায়ন্তৰ ফেচবুক লাইভ যোগেদি সকলো কথা এনেদৰে ৰাইজক অৱগত কৰিলে প্ৰিয়ম পল্লবীয়ে প্ৰিয়ম পল্লবীয়ে কৈছে যে তেওঁ কিছু সময় লব আৰু সময় লোৱাৰ পিছতহে পুনৰবাৰ এই থিয়েটাৰখনৰ সৈতে তেওঁ কাম কৰি যাব নে নাযাব কি সিদ্ধান্ত বাকি সিদ্ধান্ত তেওঁ কিছু দিনৰ পিছতহে গ্ৰহণ কৰিব অৰ্থাৎ অভিনন্দন থিয়েটাৰ প্ৰযোজকৰ যেনে ধৰণৰ এই দায়িত্বহীন কাণ্ড বা যেনে ধৰণৰ ময়মাতলি তাক ৰক্ষি বিচাৰিছে প্ৰিয়ম পল্লবী আৰু পুনৰবাৰ তেওঁ এইখন থিয়েটাৰৰ সৈতে নথকাৰে এটা সিদ্ধান্ত বৰ্তমান গ্ৰহণ কৰিছে আজি মই বহুখিনি সিদ্ধান্ত লৈ পেলাই ভাবি লৈ সিদ্ধান্ত লৈছো যে এই থিয়েটাৰখনৰ লগত মই আৰু জড়িত নাথাকো বা অব্যাহত নাৰাখো অৰ্থাৎ পৰৱৰ্তী সময়ত অভিনন্দন থিয়েটাৰৰ মঞ্চত আৰু দেখা নাযাব পাৰে অভিনেত্ৰী প্ৰিয়ম পল্লবী কেতিয়া প্ৰযোজকৰ সৈতে তেওঁ যেটো যোগাযোগ স্থাপন কৰিব বিচাৰি আছে কিন্তু প্ৰযোজকে তেনে ধৰণে তেওঁক উত্তৰ দিয়া নাই বা কি টকা তেওঁ পৰিশোধ কৰা নাই গতিকে বাকি দিনকিটা প্ৰিয়ম পল্লবী কি কৰিব সেয়া তেওঁ ৰাইজৰ পৰা তাৰ উত্তৰ বিচাৰিছে উল্লেখ কৰিব পাৰিছে যে কেৱল অভিনন্দন থিয়েটাৰ নহয় বিগত সময়ছোৱাত ৰাজ্যত এনেধৰণৰ বহু শিল্পীয়ে এনেদৰে প্ৰযোজকৰ বঞ্চনাৰ বলি হ'বলগীয়া হৈছে বহু থিয়েটাৰৰ সৈতে প্ৰযোজকৰ সৈতে চুক্তিবদ্ধ হয় থিয়েটাৰৰ গোষ্ঠীৰ সৈতে চুক্তিবদ্ধ হয় বহু শিল্পী বা কলাকুশলী কিন্তু তেওঁলোকক সেই প্ৰাপ্য তেওঁলোকক দিয়া নহয় বা সেই ধন দিয়া নহয় যাৰ ফলত বহু শিল্পীয়ে এনেদৰে আধাতে থিয়েটাৰৰ পৰা ওলাই আহিবলগীয়া ঘটনাও পূৰ্বতে ৰাজ্যখনত সংঘটিত হৈছে কিন্তু অভিনন্দন থিয়েটাৰৰ ক্ষেত্ৰত প্ৰিয়ম পল্লবীয়ে কি সিদ্ধান্ত গ্ৰহণ কৰে তা নিশ্চয়কৈ পৰৱৰ্তী সময়তে লক্ষ্য ৰাখিব